আপোনাৰ অৰিজিনেল ড্ৰাইভিং লাইসেন্সৰ কাৰ্ডখন হেৰাই গৈছে নেকি বা যদি আপোনাৰ ওচৰত অৰিজিনেল ড্ৰাইভিং লাইসেন্সৰ কাৰ্ডখন আছে কিন্তু ড্যামেজ হৈ গৈছে বা নষ্ট হৈ গৈছে আৰু এতিয়া যদি আপুনি অনলাইনৰ পৰা নতুন ড্ৰাইভিং লাইসেন্স ডাউনলোড কৰিব বিচাৰে হয় আপুনি পাৰিব আজিৰ এইটো ভিডিঅ'ত মই আপোনাক দেখুৱাই দিম আপোনাৰ ড্ৰাইভিং লাইসেন্সৰ সৈতে মোবাইল নাম্বাৰ লিংক থাকক বা নাথাকক একো প্ৰবলেম নাই কেৱল আপুনি আপোনাৰ ড্ৰাইভিং লাইসেন্স নাম্বাৰ আৰু জন্মৰ তাৰিখ এন্টাৰ কৰি এক ক্লিকতে ফটো টকা ব্লু কালাৰৰ আৰু হোৱাইট কালাৰৰ দুটা কালাৰৰ আপোনাৰ অৰিজিনেল ড্ৰাইভিং লাইসেন্সৰ কপি আপুনি ডাউনলোড কৰিব পাৰিব PDF ফৰ্মেটত থাকিব আপুনি সেভ কৰি আপোনাৰ মোবাইলত ৰাখিব পাৰিব আৰু PDF ফাইলৰ পৰা আপুনি PVC কাৰ্ডো বনাব পাৰিব একেবাৰে অৰিজিনেল কপি থাকিব আপুনি কেনেকৈ ডাউনলোড কৰিব সম্পূৰ্ণ প্ৰসেছটো মই আপোনাক দেখুৱাই দি আছো স্টেপ বাই স্টেপ ভিডিওটো চাই যদি ভাল লাগে এটা লাইক কৰি দিব আৰু এনেকুৱা ধৰণৰ নতুন ভিডিও নটিফিকেশন পাই থাকিবলৈ আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব তেন্তে বলক আজি ভিডিওলৈ আমি আগবাঢ়ো তো फ्रेंड्स আপুনি প্ৰথমে আপোনাৰ মোবাইলত বা কম্পিউটাৰত যিকোনো এটা ব্ৰাউজাৰ ওপেন কৰিব মই এটা মোৰ মোবাইলৰ ক্ৰোম ব্ৰাউজাৰ ওপেন কৰিছো আৰু আপুনি সাৰ্চ বাৰত টাইপ কৰিব nsdlkyc.in আপুনি nsdl ekyc লিখি সাৰ্চ নকৰিব nsdlkyc.in লিখি সাৰ্চ কৰিব সাৰ্চ কৰাৰ পাছত একেবাৰে ওপৰত যেটো লিংক আহিছে আপুনি এটো লিংকত ক্লিক কৰিব এটো লিংকত ক্লিক কৰাৰ লগে লগে এই ওয়েবসাইটটো এনেকৈ ওপেন হৈ যাব আৰু এটো ওয়েবসাইটৰ ডাইৰেক্ট লিংক মই ভিডিও ডেসক্ৰিপচনত দি দিছো আপুনি ভিডিও ডেসক্ৰিপচনত দিয়া লিংকত ক্লিক কৰিলেও এই ওয়েবসাইটটো ওপেন হৈ যাব আপোনাৰ মোবাইলত আৰু কম্পিউটাৰত ইয়াত যদি আপোনাৰ আইডি পাসওয়ার্ড আছে আপুনি লগইনত ক্লিক কৰি লগইন কৰিব আৰু যদি আপোনাৰ ওচৰত আইডি পাসওয়ার্ড নাই আপুনি ৰেজিষ্টাৰত ক্লিক কৰিব ৰেজিষ্টাৰত ক্লিক কৰাৰ পাছত এনেকৈ ৰেজিষ্ট্ৰেচন ফৰ্মখন ওপেন হ'ব আৰু ইয়াত আপুনি আপোনাৰ পাৰ্সোনেল ডিটেইলছ এন্টাৰ কৰি মাত্ৰ 49 টকাত আপুনি ৰিটেইলাৰ আইডি ৰেজিষ্টাৰ কৰিব পাৰিব আৰু যদি আপুনি বিচাৰে যে আপোনাৰ মোবাইলৰ পৰা বেলেগক আনলিমিটেড আইডি দি কমিশন হিচাপত টকা উপাৰ্জন কৰিব তেতিয়াহলে আপুনি ডিস্ট্ৰিবিউটাৰ আইডি বা সুপাৰ ডিস্ট্ৰিবিউটাৰ আইডি ৰেজিষ্টাৰ কৰিব পাৰিব মোৰ অলৰেডি আইডি পাসওয়ার্ড ক্ৰিয়েট কৰা আছে এতিয়া মই লগইন কৰি আছো লগইন কৰাৰ পাছত আপুনি এনেকৈ ড্যাশবোৰ্ডটো দেখিবলৈ পাব এইটো আইডিত আপুনি বহুত কেইটা সাৰ্ভিস দেখিবলৈ পাব অসমৰ আনলিমিটেড ভোটাৰ তালিকাৰ সাৰ্টিফাইড কপি এপ্লাই কৰিব পাৰিব আনলিমিটেড পান কাৰ্ড এপ্লাই পান কাৰ্ড কাৰেকচন কৰিব পাৰিব যিসকলৰ পান কাৰ্ড হেৰাই গৈছে তেখেতসকলৰ হেৰাই যোৱা পান কাৰ্ড নাম্বাৰ ফাইন্ড কৰি দিব পাৰিব আৰু বহুত কেইটা সাৰ্ভিস আছে আৰু নতুন সাৰ্ভিস এড হ'বলগীয়া আছে তো এতিয়া মই আপোনাক ড্ৰাইভিং লাইসেন্স ডাউনলোড কৰি দেখুৱাম ইয়াৰ বাবে আপুনি ড্ৰাইভিং লাইসেন্স অপচনত ক্লিক কৰিব ক্লিক কৰাৰ পাছত এনেকৈ ইন্টাৰফেসটো ওপেন হ'ব ইয়াত প্ৰথম বক্সত আপুনি আপোনাৰ ড্ৰাইভিং লাইসেন্স নাম্বাৰ এন্টাৰ কৰিব ইয়াত মই ড্ৰাইভিং লাইসেন্স নাম্বাৰ এন্টাৰ কৰি আছো ড্ৰাইভিং লাইসেন্স নাম্বাৰ এন্টাৰ কৰাৰ পাছত 2 নম্বৰ বক্সত আপুনি আপোনাৰ জন্মৰ তাৰিখ এন্টাৰ কৰিব আৰু 3 নম্বৰ বক্সত কাৰ্ড টাইপ ইয়াত আপুনি হোয়াইট কালার ড্রাইভিং লাইসেন্স ডাউনলোড কৰিব বিচাৰে নে ব্লু কালার ড্রাইভিং লাইসেন্স ডাউনলোড কৰিব বিচাৰে আপুনি সিলেক্ট কৰিব আপুনি আপোনাৰ ইচ্ছা অনুযায়ী দুটা কাৰ্ড সিলেক্ট কৰি দুইবাৰ ডাউনলোড কৰিব পাৰে আৰু মই সাবমিটত ক্লিক কৰিছো সাবমিটত ক্লিক কৰাৰ লগে লগে এনেকৈ চাওক সাকসেস নোটিফিকেশন আহিছে এতিয়া মই ওকেত ক্লিক কৰিছো ওকেত ক্লিক কৰাৰ লগে লগে তলত চাওক এয়া চাওক আহি গৈছে সাকসেস আৰু ইয়াত চাওক দুটা অপচন দিয়া আছে ভিউ আৰু ডাউনলোড ভিউত ক্লিক কৰিলে আপুনি আপোনাৰ ড্ৰাইভিং লাইসেন্সখন এনেকৈ দেখিব পাৰিব যিমান আপুনি জুম কৰিব ফাটি নাযায় আৰু আপুনি ডাউনলোডত ক্লিক কৰিলে ডাইৰেক্ট PDF ফাইল ডাউনলোড হৈ যাব এয়া চাওক মই ওপেন কৰি দেখুৱাই আছো আপুনি যিমান জুম কৰে ফাটি নাযায় এখন আপুনি ইয়াৰ পৰা PVC কাৰ্ড বনাব পাৰিব তো এইটো আছিল প্ৰসেছ ভিডিওটো সম্পূৰ্ণ শেষলৈকে চোৱাৰ বাবে আপোনাক বহুত বহুত ধন্যবাদ